morning. Well, ratipua sarita baji ase etia. Bartoman moi asu Ola cabot. Goi asu Bangalore International Airport. To gute andhare hoye ase. Gute rati actually hua bhalke na hol karon early morning flight thakile mor holai ten why hoy je you know ratipua uthamo dikdar hoye jay. 1.5 hours journey yapra airport loike airport pura moi kot goi asu ki koi asu janai asu airport apnalage video tu agoloi sai thakok. মোৰ চেক ইন হৈ গ'ল আৰু লাগেজ তেনেকৈ জমা কৰিবলগীয়া নাছিল. নৰ্মেলি হেণ্ডবেগ এটা মই বেছিদিন নাথাকোঁ, তাত এদিন থাকি গুচি আহে. মষ্ট প্ৰবেবলি এদিন এক্সটেণ্ড হ'ব পাৰে, বাট নট শ্বৰ. ভিতৰত সোমাই এতিয়া 7:30 আছে ফ্লাইট, গেট নম্বৰ 28 মই আহি বহি আছোঁহি. বৰ্তমান 6:30 বাজিছে আৰু আধা ঘণ্টা আছে. অলপ দেৰি পাছত বৰ্ডিং ষ্টাৰ্ট হ'ব. বৰ্ডিং ষ্টাৰ্ট হোৱাৰ পাছত উইণ্ড' ছিটা পাইছোঁ মই. পোহৰ পোৱাই নাই এতিয়ালৈকে, বাহিৰত আন্ধাৰে হৈ আছে. ঠিক আছে, ফ্লাইটৰ ভিতৰত লগ পাম. দেন গৈ আছোঁ ক'ত গৈ আছোঁ, নেক্সট ডেষ্টিনেশ্যন যেতিয়া ৰিচ হ'ম এয়াৰপৰ্ট জনাই আছোঁ আপোনালোকক মই ক'ত গৈ আছোঁ আৰু কিয় গৈ আছোঁ. হৈ গ'ল আৰু এতিয়া বৰ্ডিং ষ্টাৰ্ট হৈ গ'ল. মই গৈ আছোঁ গেটত, বৰ্ডিং কৰি কিনে ফ্লাইটৰ ভিতৰত লগ পাই আছোঁ.
চাই চাই গম পাইছোঁ মই ইন্দোৰ কিয় আহিবলগীয়া আছিলে। দহটা বজাত প্ৰগ্ৰেম আছে, যদি ইটছ অলৰেডি 9:30 নাও, লেট হ'ব চাগে। মই পাৰিলে মাজত শ্বুট কৰিম, নহ'লে একেবাৰে হোটেলত লগ পাম। দুপৰীয়া 3:30 বাজিলে, গধূলি হ'বলৈ হ'ল। মই আছিলোঁ আই আই এম ইন্দোৰত। চাওক কেম্পাছটো ইমান ধুনীয়া, এইবিলাক গাড়ী পাৰ্কিং গ'লে এইফালে এতিয়া বাই বাই ক'লোঁ। আকৌ নাজানো কেতিয়া ভিজিট কৰিম, বহুত সোনকালে আহিম চাগৈ। মই এতিয়া ডাইৰেক্ট হোটেল গৈ আছোঁ। হোটেলত মই অলপ দেৰি ৰেষ্ট কৰোঁ, তাৰপাছত এটা ৰাতি টিকেট আছে এৰাউণ্ড 12 বজাত ফ্লাইটৰ, চাওঁ যদি সেইটো যদি যাব পাৰোঁ গুচি যাম, নহ'লে কাইলৈ যাম। এচি লগোৱা আছে, টিভি, সেয়াই আৰু। তো আজিলৈ ভিডিঅ'টো ইমানখিনি আজি বিশেষ নাই, মই এতিয়া ৰেষ্ট কৰোঁ। কাইলৈ চাওঁ যদি মই আজি ৰাতি যাব পাৰোঁ তেতিয়া গুচি যাম, নহ'লে কাইলৈ যাম। তো আকৌ লগ পাই আছোঁ অতি সোনকালে এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোকে টেক কেয়াৰ কৰিব নিজৰ, আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।